গুড মৰ্নিং এভৰিৱান আপোনালোকৰ বাবে এটা বহুতে ভাল খবৰ আপোনালোকে নিশ্চয় এপ্লাই কৰিছিল ৰেলৱে গ্ৰুপ ডিত প্ৰায় 1,03,769টা পদত ইতিমধ্যে ৰেলৱে গ্ৰুপ ডিৰ এইখিনি পদৰ বাবে এপ্লিকেশন ষ্টেটাস আহি গৈছে নেক্সট মাহত এডমিট কাৰ্ড আহিব আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে আজিৰ এইটো ভিডিঅ'ত আপোনালোকক জনাই দিম এপ্লিকেশন ষ্টেটাস কেনেকৈ চেক কৰিব বা কোন দিনলৈকে চেক কৰিব পাৰিব ক'ত গৈ চেক কৰিব সকলো ডিটেইলছ এইটো ভিডিঅ'ত জনাই দিম তাৰ আগতে আপোনালোকে যদি মোৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি দিয়ক লগতে বেল আইকনটো বজাই দিয়ক এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ চাকৰি ইনফৰমেশন পাই থকাৰ বাবে তাৰ আগতে আপোনালোকক আৰু এটা কথা কৈ দিও মই এটা হোৱাটছআপ গ্ৰুপ বনাইছো য'ত আমি চাকৰিৰ বিষয়ে আলোচনা কৰো যদি আপোনালোকক এড হ'ব বিচাৰে তেনেহলে ইনষ্টাগ্ৰাম আইডি দি আছে ডেসক্ৰিপচনত তাত গৈ আপোনালোকে মোক ফলো কৰি নাম্বাৰটো দিলে মই আপোনালোকক এড কৰি দিম এতিয়া কথাটো হল কেনেকৈ চেক কৰিব যেটো অফিচিয়েল ওয়েবসাইট আছে তাত যাব লাগিব সেই অফিচিয়েল ওয়েবসাইটটো ডেসক্ৰিপচনত দি দিছো তাত গৈ আপোনালোকে এপ্লিকেশন ষ্টেটাস লিংক বুলি পাব তাত ক্লিক কৰি দিয়াৰ লগে লগে বহু কেইটা আপোনালোকৰ ৰিজন আহি যাব তাত আপোনালোকে যোনটো এপ্লাই কৰিছে গুৱাহাটী হায়দৰাবাদ যত এপ্লাই কৰিছে গুৱাহাটী যদি এপ্লাই কৰিছে গুৱাহাটীত ক্লিক কৰিব গুৱাহাটীত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেকুৱা এখন আহি যাব ফৰ্ম তাত লিখা আছে ৰেজিষ্ট্ৰেচন নাম্বাৰ লগতে আপোনালোকৰ ডেট অফ বাৰ্থ লগতে তাৰ পিছত এটা সিকিউৰিটি কোডটো যিকোনো হ'ব পাৰে সেই কোডটো বহাই দি আপোনালোকে লগইন কৰাৰ লগে লগে আপোনালোকৰ নিজৰ নিজৰ ষ্টেটাস আহি যাব আপোনালোকৰ ৰিজেক্ট হৈছে নে কেনসেল হৈছে নে আপোনালোকৰ কি হৈছে সকলো আহি যাব ষ্টেটাস আপোনালোকে চেক কৰিব পাৰে ইতিমধ্যে এই মাত্ৰ কিন্তু আপোনালোকে যদি 31 তাৰিখৰ পিছত চেক কৰিব যায় তেতিয়া হলে আপোনালোকে নাপাব কাৰণ 31 তাৰিখ লাষ্ট ডেট লিংকটো এক্টিভেট হৈ থাকিব মাত্ৰ 31 তাৰিখলৈকে আপোনালোকে আজিয়ে চেক কৰক ইতিমধ্যে যদি চেক কৰা নাই তেনেহলে লিংকটো ডেসক্ৰিপচনত আছে ডাইৰেক্ট যায় আপোনালোকে চেক কৰিব পাৰে আৰু এই ভিডিঅটো সকলোকে শেয়াৰ কৰি দিয়ক লাইক কৰা নাই যদি লাইক কৰক আৰু যদি মোৰ চেনেল সাবস্ক্ৰাইব কৰা সাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতু জয় আই অসম।